আমি ক্যামেরা কিছু অন করে দিলাম আপনাকে লাভ করেছে আজ আপনি উদযাপন মই পাঠকজন দৌড়া একত্ৰিছ বছৰ পেঞ্চন ভিছা হিচাপে মই কাম কৰিলোঁ পেঞ্চন পেৰিয়ডত পেঞ্চন ভিছা হিচাপে কাম কৰিলোঁ যথেষ্টখিনি কষ্ট কৰিবলগীয়া হৈছে প্ৰত্যেকজনে কষ্ট কৰি কিনে গোটেই পেৰিয়ডটো সংগঠিত কৰিছে গতিকে তাৰ ভিতৰত পেঞ্চন ভিছা হিচাপে মই লগতে মিছন পেৰিয়ড আমাৰ অসমৰ ৰক্ষা লাভ কৰাৰ বাবে সেইটো এটা মই প্ৰাউড ফিল কৰিছোঁ অসম পুলিচে ডাক্সৰ বিৰুদ্ধে যুঁজ দি আছে গতিকে তাই সেই ক্ষেত্ৰত কি ক'ব বিচাৰে যে এখন দীঘলীয়া যুঁজ এইটো আচলতে ডাক্সৰ বিৰুদ্ধে প্ৰত্যেকগৰাকী অসম আৰক্ষীয়ে যুঁজ দি আছে যুঁজ দি থাকিব আৰু আগলৈ যুঁজ দি যাব লগতে অসমৰ মানে অসমবাসীয়েও তাৰ লগত সহযোগ কৰিব লাগে যিহেতুকে ডাক্স মানে প্ৰচলন কৰি আছে ডাক্স ইয়াতে চাপ্লাই কৰে সেইবিলাকৰ বিৰুদ্ধে যদি কিবা বিশেষ সূক্ষ্ম ইনফৰ্মেশ্যনো পায় তেতিয়াহ'লে অসম আৰক্ষীক দিলে নিশ্চয় অসমৰ ৰাইজ উপকৃত হ'ব ৰাষ্ট্ৰপতি নিচান্ত নিজে আপুনি আজি লৈছে প্ৰথম হিচাপে আপুনি লৈ পেলাই কেনেকুৱা এই মুহূৰ্তত কেনেকুৱা কৰিব মোক কৈছিলোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।